যিটো আমাৰ সমগ্ৰ বিশ্বতে আমাৰ পালন কৰা হয় মেইন উদ্দেশ্যটো হৈ গ'ল কি যে ৱেটলেণ্ডখিনি যিখিনি আমাৰ ৱেটলেণ্ড আছে সেইখিনি কেনেকৈ আমি মানে প্ৰিজাৰ্ভ কৰি ৰাখিব পাৰোঁ কেনেকৈ আমি ইয়াক সংৰক্ষিত কৰি ৰাখিব পাৰোঁ আৰু ইয়াৰ কি কি কাৰণে ইয়াৰ মানে ডিগ্ৰেড হৈছে কি কাৰণে ইয়াৰ অৱক্ষয় ঘটিছে এইবিলাক জন সচেতনৰ উদ্দেশ্যত আচলতে আজি এইটো ৱেটলেণ্ড ডেটো আমাৰ পালন কৰা হয় এইটো এটা বৰ ভাল কথা হৈছে ইয়াতে আজি আমাৰ উজনি মাজুলী আৰ্যভট্ট বিজ্ঞান কেন্দ্ৰ যিটো আয়োজন কৰিছে লগত আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট আছে লগত আমাৰ ছাত্ৰ ছাত্ৰীসকল আহিছে আৰু ইয়াতে আমাৰ টিচাৰসকলেও জইন কৰিছে এইটো বহুত ভাল কথা আৰু এনেইটো ৱেটলেণ্ডৰ ক্ষেত্ৰত আমাৰ মাজুলীখন অত্যন্ত চহকী তো গততো বহুত বছৰ ধৰি মই ৱেটলেণ্ডৰ ওপৰতে কাম কৰি আছোঁ কিন্তু আমি দেখিছোঁ যে ইয়াতে যিখিনি মাজুলীৰ জলাশয় আছে বিভিন্ন কাৰণত এইখিনি অৱক্ষয় ঘটিছে আৰু সেইখিনি ইয়াতে আজি আমি ভাবিছোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট ইয়াতে আমাৰ শিকিব আৰু বিশেষকৈ ৱেটলেণ্ড দিৱসৰ লগত কাৰণে মই সকলোকে ধন্যবাদ জনাওঁ।